বিজেপির উচটনিত ময়ূর বৰগোহাঁইৰ দৰে কিছু স্বার্থান্বেষী ব্যক্তিয়ে অসমত হিন্দু মুসলমানৰ মাজত বা মিয়া অসমীয়াৰ মাজত এটা সংঘাত লগাব খুজি আছে। আৰু ইয়াৰ মূল নায়কজন হ'ল আমাৰ মুখ্যমন্ত্রী মহোদয়। আজি বিধানসভাত যি সময়ত তেওঁ সাংবিধানিক মুৰব্বী হিচাপে তেওঁ আশ্বস্ত কৰিব লাগিছিলে যে মোৰ ৰাজ্যৰ সকলো জাতি জনগোষ্ঠীৰ মানুহক মই সুৰক্ষা দিম, তাকে নকৰি তেওঁ উদ্দেশ্য প্ৰণোদিতভাৱে কিছুমান বিতৰ্কিত শব্দ তেওঁ অৱতাৰণা কৰিলে, যেনে মিয়ালেণ্ড। কোনো কংগ্ৰেছৰ মানুহেই হওক বা অখিল গগৈ হওক বা এউডিএফ হওক, কোনেও মিয়ালেণ্ড শব্দটো উচ্চাৰণেই কৰা নাই। সকলোৱে উদ্বিগ্ন যে অসমৰ আইন শৃংখলা পৰিস্থিতি অৱনতি হৈছে, ধৰ্ষণ হৈছে, হত্যাকাণ্ড হৈছে, বম স্থাপন কৰিছে, আৰু আমাৰ উজনি অসমত কিছু স্বাৰ্থজড়িত মানুহে মিয়া অসমীয়া সংঘাত এটা কৰিবলৈ চেষ্টা কৰিছে য'ত সাধাৰণ মানুহ জড়িত নহয়। গতিকে আপুনি অসমৰ মুখ্যমন্ত্ৰী হিচাপে ব্যৱস্থা ল'ব লাগে। কিন্তু দেখা গ'ল তেওঁ কিছুমান ৰেচিয়েল ষ্টেটমেণ্ট কৰিলে আৰু তেওঁ কিছুমান স্পৰ্শকাতৰ শব্দ উচ্চাৰণ কৰিলে। মই ভাবোঁ যে তেওঁ যি সংবিধানৰ শপত লৈ মুখ্যমন্ত্ৰী হৈছিলে, সেই শপত তেওঁ ভগৱানৰ নাম লৈ লৈছিলে, সেই শপত তেওঁ উলংঘা কৰিছে। তেওঁৰ মুখ্যমন্ত্ৰী গাদীত থকাৰ নৈতিক অধিকাৰ নাই, কিন্তু তৎসত্ত্বেও তেওঁ এই ধৰণৰ আফলা কথাবোৰ কৈ আছে। উদ্দেশ্য এটাই যে তেওঁ বৰ্তমান অসমৰ সকলো মানুহৰ ছাপোৰ্ট তেওঁৰ প্ৰতি যে নোহোৱা হৈছে, তেওঁ তাৰ কাৰণে হতাশাত ভুগিছে। দুই নম্বৰ, আদানীৰ স্মাৰ্ট মিটাৰৰ সুখন, বয় বস্তুৰ অত্যাধিক মূল্যবৃদ্ধি, এই ইস্যুবোৰ ডাইভাৰ্ট কৰিবলৈ অহা ডেৰ বছৰ তেওঁ অসমখন জ্বলাবলৈ চেষ্টা কৰিব, হিন্দু মুছলমান মিয়া অসমীয়া সংঘাত লগাবলৈ চেষ্টা কৰিব। মই আহ্বান জনাইছোঁ সকলো শ্ৰেণীৰ ৰাইজক যে আপোনালোকে সতৰ্ক হওক, এই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আঙুলিৰ হেলনত আপোনালোকে নাচি পেলাই নিজৰ ভাতৃত্ব নিজৰ ভাই ভাইৰ মাজত সংঘৰ্ষ নলগাব। আৰু মই মিয়া জনগোষ্ঠীৰ মানুহখিনিক বিশেষভাৱে আহ্বান জনাওঁ যে আপোনালোকে সংযমী হওক, মুখ্যমন্ত্ৰীয়ে পথা জালত আপোনালোকে ভৰি নিদিব। যদি আপোনালোকে এই স্বৈৰাচাৰী শাসন আঁতৰাব বিচাৰে, আপোনালোকে সংযমী হওক, ধৈৰ্য ধৰক। 2023-26 চনলৈ তেওঁ এনেকুৱা ধৰণৰ আৰু বহুত জুই জ্বলাবলৈ চেষ্টা কৰিব, কিন্তু আপোনালোকে সেই মুখ্যমন্ত্ৰীৰ পথা জালত ভৰি নিদিব। এই ক্ষেত্ৰত সংখ্যালঘু মানুহে বেছি সংযমী আৰু ধৈৰ্য ধৰাটো সময়ৰ আহ্বান। হিমন্ত বিশ্ব শৰ্মাৰ পৃষ্ঠপোষকতাত যে বহিৰাগত বনিয়াবিলাকৰ কৃষ্টি সংস্কৃতি ইয়াত যে সাংঘাতিক ধৰণে প্ৰমোট কৰা হৈছে, সেইবিলাক যে প্ৰচাৰ প্ৰসাৰৰ কাৰণে চৰকাৰখন যে ইনভলভ হৈ আছে, এতিয়া চৰকাৰক আপোনালোকে গালি পাৰিবনে নাই? আমি দেখিছিলোঁ আজি বাথৌ পূজাৰ দিনা বন্ধ থাকে, আজি বাথৌ পূজাত বন্ধ নোহোৱা হৈ গ'ল, ছট পূজাতহে বন্ধ হ'ব লাগে বুলি কৈছে। এতিয়া আজি মাটি কোনে দি আছে? মাটি যে বহিৰাগতবিলাক দি আছে, সেই মাটি দিয়া মানুহজন কোন? সেই মানুহজন আপুনি শত্ৰু নহয় বুলি কৈ দিলে, তেতিয়া আমি কি কৰোঁ, ক'ত মৰিম? এতিয়া আজি বিজেপিৰ শত্ৰু নহয়, আজি হিমন্ত বিশ্ব শৰ্মা শত্ৰু নহয়, আজি নৰেন্দ্ৰ মোদীও শত্ৰু নহয়, আজি এই কি নাম এইটো অমিত শ্বাহ শত্ৰু নহয়, তেনেহ'লে শত্ৰু কোন আমাৰ? কাৰ নেতৃত্বত অসমখন এতিয়া বহিৰাগতৰ দখলত গুচি গ'ল? এই আন্দোলনবিলাক তেওঁ হাইজেক কৰে বিভিন্ন সময়ত। আজি যিজন মানুহৰ নেতৃত্বত আমাৰ এই পাঁচজন যি শ্বহীদ হৈ গ'ল কা আন্দোলনৰ সময়ত, সেই আমাৰ শ্বহীদসকলৰ যিদিনা তেওঁলোকে গুলীয়াই হত্যা কৰিলে জি পি সিঙক দিল্লীৰ পৰা অসমলৈ ডিপুট কৰি ইয়ালৈ আনি, সেইদিনাই আচলতে আমাৰ 12 ডিচেম্বৰ তাৰিখে আমাৰ পাঁচজন ল'ৰাক গুলীয়াই মাৰি দিলে। তাৰপাছত এতিয়া হিমন্ত বিশ্ব শৰ্মাই কি কয় যে প্ৰতাৰণাৰ দিৱস পাতিব বোলে, শ্বহীদ দিৱসৰ কথা কৈ আছোঁ আমি। সেই শ্বহীদসকলক তেওঁ এতিয়া বৰ্তমান সময়ত কি কৈ আছে, এই শ্বহীদসকলক মানে কি আমাৰ অসমৰ যিবিলাক সংগঠন আছে, যিবিলাকে আমি অসমবাসী ৰাইজে কেৱল সংগঠনে সেই আন্দোলন কৰা নাছিলে, অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ সংগ্ৰাম আছিলে কা আন্দোলনটো। গতিকে হিমন্ত বিশ্ব শৰ্মাই সেই আন্দোলনটোক হাইজেক কৰি আজি আমাৰ যিসকল শ্বহীদ হ'ল, যিসকল তেজাল যুৱকক তেওঁলোকে গুলীয়াই হত্যা কৰিলে, তেওঁলোকৰ মৃত্যুৰ দিনটোত তেওঁলোকে প্ৰতাৰণা দিৱস পাতিব খোজে, অসমবাসী ৰাইজৰ বিৰুদ্ধে গৈ সেই কাম কৰিব খোজে। গতিকে হিমন্ত বিশ্ব শৰ্মাৰ এই মানে যিবিলাক তেওঁ পাকচক্ৰত মানুহক লৈ গৈ আচলতে ডাইভাৰ্ট কৰি থাকে, গতিকে ইয়াৰ পৰা আমি সাৱধান হ'ব লাগিব। এতিয়া অস্তিত্ব ৰক্ষাৰ যিটো সংগ্ৰাম ইতিমধ্যে আৰম্ভ হৈছে, খিলঞ্জীয়া মানুহৰ অসমত নেতৃত্ব থাকিব লাগে বুলি আমি সকলোৱে কৈছোঁ। সঁচাকৈ বৰ্তমান সময়ত আমি সংকটত পৰিছোঁ। আজিৰ দিনটোত আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে যে
সেই কথাটো মানে আমি যে অস্তিত্ব সংকটত ভুগিছোঁ তাৰ কাৰণে আজি ৰাজপথলৈ আমাৰ ৰাইজে ওলাই আহিছে। আজি জাতীয় জনগোষ্ঠীয় সংগঠনৰ নেতৃত্বত আমাৰ হাজাৰ হাজাৰ মানুহ ৰাজপথলৈ আহিছে পুনৰবাৰ। গতিকে ৰাইজক যাতে পুনৰ আমাৰ কিছুমান সংগঠনটো প্ৰতাৰণাও কৰি দিয়ে আমি দেখিছোঁ, যাতে প্ৰতাৰণা নহয়, ৰাইজক যাতে পুনৰবাৰ প্ৰতাৰণা কৰা নাযায় তাৰ কাৰণে সকলো কিন্তু সাৱধান হ'ব লাগিব। আমাৰ সন্মুখত থকা শত্ৰু কোন, আমি কাৰ বিৰুদ্ধে যুঁজিছোঁ সেইটো আমি ঠিক কৰি ল'ব লাগিব। আমাৰ মূল কথাটো হৈছে কি, এতিয়া আপোনালোক সকলোৱে নিশ্চয় লক্ষ্য কৰিছে আজি বঙাইগাঁও, আজি শিৱসাগৰ, আজি ডিব্ৰুগড়, উজনি, নামনি সকলোতে মানে খিলঞ্জীয়াৰ আধিপত্য বিস্তাৰৰ কাৰণে বহিৰাগত যিবিলাক অখিলঞ্জীয়া মানুহে ইয়াত আচলতে আগ্ৰাসন কৰিছে তেওঁলোকৰ বিৰুদ্ধে যিটো সংগ্ৰাম আৰম্ভ হৈছে সেইটো আমি সকলোৱে শলাগিব লাগিব আৰু সকলোৱে তাত অংশগ্ৰহণ কৰিব লাগিব। কিন্তু আমাৰ এই আন্দোলনটো হিমন্ত বিশ্ব শৰ্মাহঁতৰ নিচিনা মানুহে হাইজেক কৰিব নেকি সেই কথাও কিন্তু আমি চাব লাগিব। আমাৰ সন্মুখত থকা শত্ৰু কোন সেইটো চাব লাগিব। এতিয়া আমি দাবীবিলাক কাৰ ওচৰলৈ লৈ গৈছোঁ, আমি কাৰ পৰা বিচাৰি আছোঁ? এতিয়া এতিয়া কংগ্ৰেছ বিজেপি সকলোৱেতো বহিৰাগতৰ ওচৰত তুলি দিলে আমাৰ গোটেই অসমৰ সম্পদ, অসমৰ মাটি সকলো ফালৰ পৰা, আপোনালোকে সকলোৱে সেইটো দেখি আছে। গতিকে আমাৰ সন্মুখত থকা শত্ৰু চিনাক্ত কৰি আমি আগবাঢ়িব লাগিব। এতিয়া বিভিন্ন সময়ত এনেকুৱা আহে যে আমাৰ শত্ৰু হিমন্ত বিশ্ব শৰ্মাও নহয়, আমাৰ শত্ৰু কোনোবা নহয়, তেনেকৈ যদি আমাৰ শত্ৰু কোন তেনেহ'লে আমি ৰাজপথলৈ কেলৈ আহি আছোঁ? আজি যে আমি হাজাৰ হাজাৰ মানুহে ৰাজপথলৈ আহি আছোঁ, খিলঞ্জীয়াৰ অস্তিত্ব সংকটত পৰিছে, খিলঞ্জীয়াৰ নেতৃত্ব অসমত থাকিব লাগিব, খিলঞ্জীয়াৰ প্ৰভুত্ব থাকিব লাগিব বুলি যে আমি দপদপাই আছোঁ, আমি কাৰ পৰা বিচাৰি আছোঁ? আমাক দিয়া নাই কোনে, আমি কাৰ পৰা আজৰি আনিব খুজি আছোঁ? আমাৰ ওচৰত ডেফিনেটলি আমি যেতিয়া কাৰোবাৰ বিৰুদ্ধে শ্লোগান দিছোঁ, যাৰ বিৰুদ্ধে আমি ইনকলাব জিন্দাবাদ কৰিছোঁ, সেইজনটো শত্ৰু হ'ব লাগিব। এতিয়া আমি সন্মুখত থকা শত্ৰুটো কিন্তু চিনাক্ত কৰা নাই, এতিয়া ধুঁৱলি কুঁৱলি হৈ যায় বিভিন্ন সময়ত। নিজেও ভাবক, এতিয়া হিমন্ত বিশ্ব শৰ্মা শত্ৰু নহয় বুলি কৈ দিলে মই ভাবি আছোঁ মানে কাহিনীটো, এতিয়া শত্ৰু কোন তেনেহ'লে? আজি বিজেপিৰ শত্ৰু নহয়, আজি হিমন্ত বিশ্ব শৰ্মা শত্ৰু নহয়, আজি নৰেন্দ্ৰ মোদীৰ শত্ৰু নহয়, আজি এই কি কি নাম এইটো অমিত শ্বাহ শত্ৰু নহয়, তেনেহ'লে শত্ৰু কোন আমাৰ? কাৰ নেতৃত্বত অসমখন এতিয়া বহিৰাগতৰ দখলত গুচি গ'ল? আজি গুৱাহাটীখন কাৰ দখলৰ, কাৰ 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 কাৰণে, কাৰ কাৰণে আচলতে গুৱাহাটী ট্ৰাইবেল মানুহৰ হাতৰ পৰা গুৱাহাটীৰ মাটিখিনি বহিৰাগতৰ হাতত গুচি গ'ল? সেই কথাটো আমি ভাবিব লাগিব।